নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম জিকি আসামী চেনেলে স্বাগতম জনাইছোঁ। অসমৰ আগন্তুক আহি থকা সকলো ধৰণৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেলত যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল কৰি দিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। কিমান চনত ডিগবৈত খাৰুৱা তেলৰ আৱিষ্কাৰ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, 1899 চনত ডিগবৈত খাৰুৱা তেলৰ আৱিষ্কাৰ হৈছিল। নেক্সট প্ৰশ্ন, কিমান চনত লখিমপুৰ জিলাক ডিব্ৰুগড়ৰ পৰা পৃথক কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, লখিমপুৰ জিলাক ডিব্ৰুগড়ৰ পৰা পৃথক কৰা হৈছিল 1971 চনত। নেক্সট প্ৰশ্ন, বগীবিল দলংখনে অসমৰ কোন দুখন জিলাক সংযোগ কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, বগীবিল দলংখনে অসমৰ ধেমাজি আৰু ডিব্ৰুগড় জিলাক সংযোগ কৰিছে। নেক্সট প্ৰশ্ন, চুতীয়া সাম্ৰাজ্যত ৰাজধানী শদিয়াৰ পুৰণি নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, চুতীয়া সাম্ৰাজ্যত ৰাজধানী শদিয়াৰ পুৰণি নাম আছিল স্বধয়াপুৰ। নেক্সট প্ৰশ্ন, ভাৰতীয় ৰেলৱে আটাইতকৈ পূবত অৱস্থিত ৰেলৱে ষ্টেচন কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, ভাৰতীয় ৰেলৱে আটাইতকৈ পূবত অৱস্থিত ৰেলৱে ষ্টেচনটো হৈছে লেখাপানী ষ্টেচন। নেক্সট প্ৰশ্ন, অসমত বসবাস কৰা আটাইতকৈ পুৰণি জনজাতি কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, অসমত বসবাস কৰা আটাইতকৈ পুৰণি জনজাতিটো হৈছে মৰাণ জনজাতি। নেক্সট প্ৰশ্ন, কোনখন জিলাৰ পৰা পৃথক কৰি 1989ত ধেমাজি জিলাক গঠন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, লখিমপুৰ জিলা। নেক্সট প্ৰশ্ন, পঞ্জাৱ ৰাজ্যত ৰাজ্যপাল হিচাপে নিযুক্তি পোৱা প্ৰথম অসমীয়া কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, পঞ্জাৱ ৰাজ্যত ৰাজ্যপাল হিচাপে নিযুক্তি পোৱা প্ৰথম অসমীয়া হৈছে মহেন্দ্ৰ মোহন চৌধুৰী। নেক্সট প্ৰশ্ন, বগীবিল দলংখনৰ সৰ্বমুঠ দৈৰ্ঘ্য কিমান কিলোমিটাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, বগীবিল দলংখনৰ মুঠ দৈৰ্ঘ্য 4.94 কিলোমিটাৰ। নেক্সট প্ৰশ্ন, কিমান চনত ধেমাজি অভিযান্ত্ৰিক মহাবিদ্যালয় প্ৰতিষ্ঠা কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, ধেমাজি অভিযান্ত্ৰিক মহাবিদ্যালয় 2020 চনত প্ৰতিষ্ঠা কৰা হয়। নেক্সট প্ৰশ্ন, চুতীয়া সাম্ৰাজ্যৰ কোনজন ৰজাই গয়াপাল উপাধি গ্ৰহণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, চুতীয়া সাম্ৰাজ্যৰ ৰজা বীৰপালে গয়াপাল উপাধি গ্ৰহণ কৰিছিল। নেক্সট প্ৰশ্ন, অসমৰ কোন ঠাইত 37 নং আৰু 38 নং ৰাষ্ট্ৰীয় ঘাইপথ একেলগে মিলিত হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, মাকুমত মিলিত হৈছে। নেক্সট প্ৰশ্ন, বিখ্যাত পাৱৈ গ'ল্ড ফিল্ড অসমৰ কোন ঠাইত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, বিখ্যাত পাৱৈ গ'ল্ড ফিল্ড অসমৰ ডিগবৈত অৱস্থিত। নেক্সট প্ৰশ্ন, পদ্মনাথ গোহাঁই বৰুৱাই কোনটো জনগোষ্ঠীক বৰ যুঁজ জাতি বুলি আখ্যা দিছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, পদ্মনাথ গোহাঁই বৰুৱাই চিংফো জনগোষ্ঠীক বৰ যুঁজৰ জাতি বুলি আখ্যা দিছে। নেক্সট প্ৰশ্ন, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোন দুখন জিলাত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত অৱস্থিত। নেক্সট প্ৰশ্ন, কিমান চনত অসমৰ লিডু আৰু মাৰ্গাৰিটাত কয়লা আৱিষ্কাৰ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, অসমৰ লিডু আৰু মাৰ্গাৰিটাত 1876 চনত কয়লা আৱিষ্কাৰ হৈছিল। নেক্সট প্ৰশ্ন, অসম প্ৰশাসন পৰিষদৰ প্ৰথমগৰাকী সচিব কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, অসম প্ৰশাসন পৰিষদৰ প্ৰথমগৰাকী সচিব আছিল বিশ্বনাথ শাস্ত্ৰী। নেক্সট প্ৰশ্ন, 1978 চনত পিতাপুত্ৰ গ্ৰন্থৰ বাবে কোনে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি, হোমেন বৰগোহাঁই। নেক্সট প্ৰশ্ন, মিচিং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যালয় অসমৰ ক'ত আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, মিচিং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যালয় গোগামুখত আছে।